Now rise aguao 51 question to sabo 51 question to rise sabo again etuwe koiso paper khon difficulty kiyo gutte question to pat to khai dise sauk kune iman poribo now yat ei bostubur khuda goise notun he karone paper to turn hoise but again কোনো ইয়া পেপাৰ খনত টান এটো কাৰণে হৈছে বিকজ এক তো বহুত লম্বা পেপাৰ এণ্ড সেকেন্ডলি সেই ইনফাৰেন্স টাইপৰ ষ্টেটমেন্ট দিছে হিষ্ট্ৰীটো দেখিছে কি ধৰণৰ কিছুমান খুদিছে বাট তাৰ ভিতৰত আমি বাছি উলাব লাগিব আমি কোনটোত লগাম আৰু কোনটো এৰিম নকৰোৱে য'ত আমি একো লজিকে নাই তাত ঠিক না এইটো কোৱেশ্চন পঢ়িব মিষ্টাৰ এক্স এটা সিনিয়ৰ অফিচাৰ হয় was overseeing a critical vaccination program during he founded a private service provider responsible for vaccine distribution or compromising on quality to make profit ঠিক আছে মানি লওক এটা অফিচাৰ এজন আছিল ভ্যাকসিনেশন প্ৰগ্ৰামটো চাই আছিল ঠিক আছে তো প্ৰাইভেট পাৰ্টি এটা লগাইছিল যে ডিস্ট্ৰিবিউশন কৰিবৰ কাৰণে ইফালৰ পৰা সিফাললৈকে তাতে ইমেন্স প্ৰেছাৰ টু মেনেজ দ্য ইস্যু ডিউ টু ভেষ্টেড ইন্টাৰেষ্ট হি ৰেইজ হিজ ভইচ বেছড অন দ্য প্ৰিন্সিপল অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন ঠিক আছে প্ৰেছাৰ আছিল যে তই একো মাত নামাতিবি যেনেকা হি কৰি আছে কৰি থাকক কবাত যদি দুই টোপাল ভ্যাকচিন দিব লাগে হি এক টোপাল দি পলাইছে ঠিক পইচা বচাই আছে মাৰি আছে তো ভেষ্টেড ইন্টাৰেষ্ট আছে তাৰ ঠিক আছে তো বাট তথাপিও হি ভইচ উঠালে আৱাজ উঠালে কাৰণ কি পাব্লিক এডমিনিষ্ট্ৰেশ্যনত শিকিছে ট্ৰেইনিং প্ৰগ্ৰাম তো হি ৰিপৰ্টেড দ্য ইস্যু টু দ্য এপ্ৰপ্ৰিয়েট ভিজিলেন্স অথৰিটিক ৰিপৰ্ট কৰিলে ঠিক তো ইয়াত কোনটো প্ৰিন্সিপল অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন ন প্ৰিন্সিপলছ এইবোৰ আমি এথিক্সত পঢ়ো ইন্টিগ্ৰিটি এপ্টিটিউড এথিক্স তাত পঢ়ো জিএছ 4 পেপাৰত পঢ়ো ঠিক আছে তো এই কোৱেশ্চনটো টাফ এটো কাৰণে হৈ যায় কাৰণ কি বহুতে এথিক্স শুনে ফাৰ্স্ট টাইম দি আছে বা ফাৰ্স্ট টাইম দি আছে বুলি কওঁ মই ম্যাক্সিমাম ক্যান্ডিডেট ধৰক তো তেওঁলোকে জিএছ 4 খন এতিয়া নপঢ়ি নাই পঢ়া মানি লওক প্ৰিপাৰেচন কৰা নাই প্ৰিলিমছ হ'ব দেন প্ৰিপাৰেচন কৰিব জিএছ 4 ষ্টাৰ্ট কৰিব বা যোনে পঢ়ি গৈছে তাৰ কাৰণে এটো ইজি হৈ যায় কোৱেশ্চন হেতু কাৰণে তো ইয়াত কি হয় ৰাইজ ডেফিনেটলি কাৰণ কি কিবা এটা কামত যেতিয়া আমি সৰকাৰি কাম এটা কৰিছো মোৰ যিখিনি ৰোল আছে এইখিনি মোৰ কাম এই কামখিনি মই ঠিকমতে কৰিব লাগে ঠিক আছে তাত মোৰ এটা একাউন্টেবিলিটি থাকে তো এই এনসাৰটোৰ হয় ইয়াৰ একাউন্টেবিলিটি হে কাৰণে মই কৈছো ডুৱেবল কৈছো কাৰণ কি এথিক্স পঢ়িলে এটো কোৱেশ্চন ইজি হৈ যাব যোনে এথিক্স পঢ়া নাই তেওঁলোকৰ কাৰণে টান কোৱেশ্চন ঠিক এথিক্সৰ কাৰণে সহজ হে কাৰণে মই ডুৱেবলত ৰাখিছো ঠিক এগেইন এটো চাওক না এটো কোৱেশ্চন ডুৱেবল এটো কোৱেশ্চন চাব বহুত মাল্টি এথনিক ডিস্ট্ৰিক্ট আছে where both economic competition and না কোৱেশ্চনটো চাওক ৰাইজ ইমান লম্বা না এটো পঢ়োতেই ঠিক আছে মই ঘৰত বহি পঢ়ি আছো এক্সাম প্ৰেছাৰত কোনবা এজন ষ্টুডেন্টে এটো পঢ়ি আছে ভাবক ভাই আগত কোৱেশ্চন কৰিব লাগিব ওএমআৰত মাৰ্ক কৰিব লাগিব সো পেপাৰ বহুত টান ঠিক আছে তো মোৰ কনসেপ্টটো এটো না হেটো প্ৰেক্টিস কৰিব লাগিব আমি লম্বা পেপাৰবোৰ টেষ্ট সিৰিজবোৰ চাব কোচিংবোৰৰ কোনে এনেকুৱা অলপ পেপাৰ বনায় ভাল তাক ল'ব সবকে জাৰকাক নল'ব ঠিক frequently led to community tension হৈ আছে flashpoint has arisen with government decision to allocate land for a waste management facility near a tribal hamlet ঠিক আছে tribal community which claimed that the land was sacred to critical at the same time urbanization local industry supported the project citing waste and health concern due to lack of proper the conflict has ঠিক আছে কাহিনীটো আলটিমেটলি কি ক'ব বিচাৰিছে ইয়াতে কনফ্লিক্ট এটা হৈ আছে কোবাত মানি লওক গভৰ্নমেন্টে এটা ম্যানেজমেন্ট ফেসিলিটি এটা বনাব ওয়েস্ট ম্যানেজমেন্ট ফেসিলিটি বনাব বিচাৰি আছে ঠিক আছে কাৰণ কি বহুত মানি লওক মই এক্সাম্পল দিছো গুৱাহাটীৰ ওচৰত আমাৰ কোবা গাঁও এখনৰ ওচৰত য'ত ট্ৰাইবেল মানুহ আছে তাত এটা ওয়েস্ট ম্যানেজমেন্ট ফেসিলিটি চৰকাৰে বনাব বিচাৰি আছে কিন্তু ট্ৰাইবেল থকা মানুহখিনিয়ে উৎপাত লগাই আছে কি এইটো জায়গা আমাৰ পবিত্ৰ হয় আমি ইয়াক পূজা কৰো ইয়াত নবনাব নাও এজ এ ৰেসপন্সিবল গভৰ্নমেন্ট অফিচিয়েল ইউ আৰ টাস্ক উইথ ৰিজলভিং দ্য সিচুৱেশন থ্ৰু দ্য মেডিয়েশন ঠিক আছে তো স্টেটমেন্ট কেটা পঢ়ক এতিয়া এ কি কৰিব প্ৰথমটো খৰকে সাকসেসফুল কনফ্লিক্ট ৰিজল্যুশন প্ৰসেস মাস্ট বিগিন ভাল কথা with acknowledging the cultural concern ভাল কথা of the protesting tribal community before discussing technical alternative ঠিক আছে সেকেন্ডটো পঢ়ক the government should move ahead with the project without delay to address urban health concern which outweigh the sentiments of a small group মানে এটো মানে হিটলাৰ বা সৰকাৰ হিটলাৰ হ'ব লাগিব সাংঘাতিক কথা কৈ দিছে মানে ট্ৰাইবেল গে ভাৰ মে মই কামটো কৰিব আগুৱাই যাওঁ কাৰণ কি আৰবান হেলথ কনসাৰ্ন আছে ঠিক আছে আমাৰ এনেকুৱাও নহয় ঠিক আছে এখন চাইনা নহয় ডেমক্ৰেসি হয় ঠিক আছে তো কনসালটেন্সি হ'ব মেবি আলটিমেটলি গভৰ্নমেন্টে হৈ যাব বাট যে ইয়াতে কি কৈছে আউটৱে দ্য সেন্টিমেন্টস অফ এ স্মল গ্ৰুপ এনেকুৱা নহয় মেবি গভৰ্নমেন্টে তাক ৰিলোকেট কৰিব কিবা এটা উপায় কৰিব ঠিক তো এইটো এটা বহুত টেঙা স্টেটমেন্ট এটা তো দুইটো মোৰ ভুল হ'ব সো যদি দুইটো ভুল হয়
ৰাইজ এইটো এ এনচাৰ ওলাই যায় সেইকাৰণে মই ডুৱেবলত ৰাখিছোঁ ঠিক আছে 52 ঠিক আছে বাকীকেইটা নপঢ়িলেও হ'ব ভাল কথাই কৈছে নেক্সট ক্ৰিয়েটিং এ মাল্টি ষ্টেক হোল্ডাৰ ডায়লগ প্লেটফৰ্ম চবকে লৈ আনিছোঁ মই ট্ৰাইবেল লিডাৰ্ছবোৰক এনভাইৰমেণ্টেল এনচাৰ সেইটো ভাল কথা ন এইটো মই কৰিম আপুনি যদি কালি এজন অফিচাৰ হয় মানি লওক আপোনাৰ ওপৰত প্ৰেছাৰ আছে গভৰ্ণমেণ্টৰ যে তাৰ পৰা মাটি খালী কৰিব লাগে আপুনি কি ডাইৰেক্ট তাক লাঠি মাৰি খেদাব নেকি ঠিক আছে তো আপুনি মেবি আপুনি যোনটো লেভেলত আছে এই মাল্টি ষ্টেক হোল্ডাৰ ডায়লগ প্লেটফৰ্মটো মানি লওক আপুনি এটা সৰু অফিচাৰ আপুনি এইটো লেভেলত কৰিব নোৱাৰে বাট এটলিষ্ট আপুনি ৰেকমেণ্ড কৰিব পাৰিব তো মই সেই লেভেলত কৈ আছোঁ যোনটো লেভেলত অফিচাৰে ডিচিজনটো ল'ব মানি লওক চিফ ছেক্ৰেটাৰী লেভেলত হওক বা ছেক্ৰেটাৰী লেভেলত হওক তেওঁলোকে ডিচিজন ল'ব যে আমি এখন মিটিং পাতোঁ গভৰ্ণমেণ্টক ৰিলে কৰিব ঠিক ভাল কথা কৈছে বাট এনেকৈ ক'ব নেকি দ্য গভৰ্ণমেণ্ট শ্বুড মুভ এহেড এইটোতো ভুল তো সেনেকুৱা না এগেইন এইটোও এনেকুৱা কুৱেশ্যন আহিছে মিষ্টাৰ ইজ এ মিড লেভেল চিভিল ছাৰ্ভিচ অফিচিয়েল ৱৰ্কিং ইন দ্য আৰ্বান ডেভেলপমেণ্ট ডিপাৰ্টমেণ্ট কাম কৰি আছে চিভিল ছাৰ্ভেণ্ট হয় আৰ্বান ৰিচেণ্টলি চি ৱাজ ইনভলভ ইন এপ্ৰুভিং এ কণ্ট্ৰেক্ট ফৰ এ পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰ কণ্ট্ৰেক্ট এটাক এপ্ৰুভ কৰিছে পাব্লিক ইনফ্ৰাষ্ট্ৰাকচাৰৰ ঠিক আছে মানি লওক দলং বনিব ব্ৰিজ বনিব কিবা এটা বনিব আৰু এই নিউ কমিউনিটি পাৰ্ক বনি আছে ঠিক আছে দিয়াই আছে ডিউৰিং দ্য এপ্ৰুভেল প্ৰচেছ চি ৰিচিভ এ পিচ অফ কনফিডেঞ্চিয়েল ইনফৰমেশ্যন ইণ্ডিকেট ওৱান অফ দ্য শ্বৰ্ট লিষ্টেড কণ্ট্ৰেক্টাৰ হিষ্ট্ৰী অফ পুৱাৰ ৱৰ্কমেনশ্বিপ ঠিক আছে তেওঁ যেতিয়া কণ্ট্ৰেক্টবোৰ টেণ্ডাৰবোৰ তেওঁৰ হাতত আহিছে তেওঁ এটা গম পালে যে এটা কণ্ট্ৰেক্টৰৰ এটা বেয়া আছে যে সি বেয়া কাম কৰে আৰু এলিগেশ্যন আছে কৰাপশ্যন বেলেগ চিটিত দ্য হেড অফ দ্য ডিপাৰ্টমেণ্ট আপুনি হেড নহয় ঠিক আছে মিড লেভেল চিভিল ছাৰ্ভিচ অফিচিয়েল ঠিক আছে মাজৰ আপুনি হেড অফ দ্য ডিপাৰ্টমেণ্ট মিষ্টাৰ ৱাই এডভাইচ আৰ নট টু ডিছক্ল'জ দিছ ইনফৰমেশ্যন দেখিছে হেড অফ দ্য ডিপাৰ্টমেণ্টে কৈছে নকৰে মানি লওক ডিপাৰ্টমেণ্টৰ ছেক্ৰেটেৰীয়ে কৈ আছে এগ্ৰিকালচাৰ বিভাগৰ ছেক্ৰেটেৰীয়ে কৈ আছে নট টু ডিছক্ল'জ দিছ ইনফৰমেশ্যন টু দ্য প্ৰজেক্ট কমিটি অৰ দ্য পাব্লিক বিকজ ইট কুড ডিলে দ্য প্ৰজেক্ট ঠিক আছে ডিলে হৈ যাব হাউ এভাৰ মিছ এক্স বিলিভ ডেট উইথহল্ডিং চাৰ্জ ইন কম্প্ৰমাইজ ডেফিনেটলি ঠিক আছে এইটো এই এথিক্সৰ কুৱেশ্যন এইটো তো হোৱাট এমং দ্য ফলোইং শ্বুড মিছ এক্স ডু এতিয়া এক্সে কি কৰিব আপুনি ভাবক আপুনি গম পাইছে যে আপুনি এটা অফিচত কাম কৰি আছে আপোনাৰ এটা টেণ্ডাৰ আহিছে আপুনি চিলেক্ট কৰিব আপোনাৰ টেণ্ডাৰ পাৱাৰটো আপুনি চিলেক্ট কৰিব মই এক লওঁ নে বিক লওঁ নে চিক লওঁ নে ডিক লওঁ চিৰ কিন্তু কামবোৰ বেয়া কৰাপশ্যন হয় কিন্তু আপোনাক ওপৰৰ মালিকে কৈছে নাই তই একো কৰিব নালাগে চিয়ে যদি পাইছে তই জল্দি কৰি দে কাম ঠিক আছে তো সেনেকুৱা হ'লে আপুনি কি কৰিব নাও চাব ইমিডিয়েটলি ডিছক্ল'জ দ্য ইনফৰমেশ্যন টু দ্য প্ৰজেক্ট কমিটি এণ্ড দ্য পাব্লিক ঠিক আছে এগেইন কুৱেশ্যনটো মই ডিফিকাল্টতে ৰাখিম ৰেকমেণ্ড ৰিমুভিং দ্য কণ্ট্ৰেক্টাৰ ফ্ৰম দ্য শ্বৰ্ট লিষ্ট টু প্ৰটেক্ট দ্য প্ৰজেক্টছ ইণ্টিগ্ৰিটি ঠিক আছে প্ৰপ'জ এ লিমিটেড ডিছক্ল'জাৰ টু এন অভাৰচাইট কমিটি ৱাইল কিপিং দ্য ইনফৰমেশ্যন কনফিডেঞ্চিয়েল ফ্ৰম দ্য পাব্লিক চাওক এনেকুৱা ছিটুৱেশ্যনত আপুনি যেতিয়া অফিচিয়েল এগেইন এই বস্তুবোৰ এথিক্স পঢ়িলে আহিব এতিয়া লগে লগে নাহে আমি তাতে গৈ কিনে আমি ডাইৰেক্ট এনেকুৱাও কৰিব নোৱাৰোঁ যে পূৰা বাহিৰত আহি কিনে মিডিয়াত বাইট দি দিওঁ কাৰণ কি গভৰ্ণমেণ্টৰ এটা প্ৰচেছ আছে ঠিক আছে প্ৰচেছটোক ফ'ল' কৰিব লাগিব চ' ইমিডিয়েটলি ডিছক্ল'জ দ্য ইনফৰমেশ্যন যদি কৰি দিওঁ এইটো মই প্ৰচেছৰ এগেইনষ্টত গৈছোঁ যেতিয়া আমি এটা ছিষ্টেমৰ পাৰ্ট আমি ছিষ্টেমটোত লজ ৰেগুলেশ্যন ৰুল আছে তাৰ মতে চলিব লাগিব এনেকুৱা নহয় যে কিবা এটা হৈ আছে মই গৈ কিনে ঢোল পিটি দিওঁ নহয় তেনেকুৱা ছিষ্টেম এটা আছে ছিষ্টেমটোক আমি সদায় ছিষ্টেমটোক বিশ্বাস কৰিব লাগিব ছিষ্টেমত যাব লাগিব ছিষ্টেমত যদি যোৱাৰ পিছত যদি সেইবোৰ ফ'ল' কৰাৰ পিছতো যদি নহয় তেতিয়াহে আপুনি এইবোৰ কৰিব পাৰে ডিছক্ল'জ চ' ইমিডিয়েটলি ডিছক্ল'জ নকৰে কেতিয়াও কিবা এটা বস্তুত আপুনি কিবা এটা ইৰেগুলাৰিটি দেখাই আছে আপুনি নিজৰ যেনেকৈ তেওঁ মিছ এক্সে তাৰ হেড অফ দ্য ডিপাৰ্টমেণ্টক ক'লে সেইকাৰণে তেওঁ এডভান্স কৰিলে তো আপুনি অন ৰিটেন দিব ছিনিয়ৰক ৰিটেন দিব তেওঁ কি ৰিপ্লাই দিয়ে চাব বাকী যিটো প্ৰচেছ আছে এনেকুৱা কিবা ল আছে নেকি আমাৰ টেণ্ডাৰবোৰ যেতিয়া কৰোঁ আমাৰ তেনেকুৱা কিবা নিয়ম আছে নেকি যে কোনোবাই যদি আগত যদি এনেকুৱা আছে বেয়া কাম কৰিছে তাক আমি দিব নোৱাৰোঁ চাব লাগিব যদি নাই আপুনি কৰিব নোৱাৰে কাৰণ কি চবখিনি কানুনত হয় গভৰ্ণমেণ্টত যিটো লিখা আছে সেইমতে হ'ব ঠিক তো এগেইন মই এইটো ডুৱেবলতো কৈছোঁ বিকজ সেইটো কাৰণে কৈছোঁ বিকজ অলম'ষ্ট 50-50 যদি মই ধৰোঁ 50% যোনে এথিক্স পঢ়ি আহিছে তেওঁলোকে এইটো উলিয়াই লৈ যাব আৰু যোনে নাই পঢ়া তেওঁ নোৱাৰিব ঠিক অ'কে বাট দিছ ইজ এ টাফ কুৱেশ্যন ইন জেনেৰেল দিছ ইজ এ টাফ কুৱেশ্যন এগেইন এইটোকো মই ডুৱেবলত ধৰিছোঁ বিকজ এইটো পলিটি আহি গ'ল কৈছে এক্সে ছেমিনাৰ চাওক আল্টিমেটলি আৰ্টিকেল 13ৰ কথা কৈছে আৰ্টিকেল 13ত ল মানে কি হয় ঠিক আছে তো বহুত কাহানী লিখিছে সেইকাৰণে পেপাৰখন বহুত লম্বা হৈ গৈছে এড্ৰেছিং এ ছেমিনাৰ অন দ্য টাৰ্ম ল এজ প্ৰভাইডেড আণ্ডাৰ আৰ্টিকেল 13 অন দ্য পাৰ্ট 3 এক্স এক্সপ্লেইন ডেট টাৰ্ম ল'ত কি আছে কম্প্ৰিহেনচিভ ইট ইন অৰ্ডিনেঞ্চেছ হয়
অৰ্ডাৰ্ছ এণ্ড ইভেন ৰুলছ এণ্ড ৰেগুলেশ্যন এইখিনি হয় ল'ত এইখিনি সোমাই যায় গোটেইখিনি বাট ৱাইয়ে ক'লে যে ল'ত অলছ' ইনক্লুড কাষ্টম অৰ ইউজেছ হেভিং ইন দ্য টেৰিটৰী অফ ইণ্ডিয়া এণ্ড উই দ্য ফ'ৰ্চ অফ ল' ৱাইও কাৰেক্ট বাট তাৰ পিছত কৈছে ৱাইয়ে যিখিনি কথা কৈছে সেইখিনিক এক্স কনভিন্স নহ'ল মানে এক্সে মানা নাই কথাটো বুজিছে মই কৈছোঁ ভালকৈ শুনিব কুৱেশ্যনটো ধুনীয়া কুৱেশ্যন এক্সে কৈছে যে ল মানে অৰ্ডিনেঞ্চ অৰ্ডাৰ্ছ আৰু ৰুলছ এণ্ড ৰেগুলেশ্যন এক্সে কৈছে অৰ্ডিনেঞ্চ এক্সৰ মতে ল কি এক্সৰ মতে ল কি আৰ্টিকল 13ত ঠিক অৰ্ডিনেঞ্চ ৰুলছ ঠিক আছে এক্সৰ মতে ৰুলছ এণ্ড ৰেগুলেশ্যন ঠিক অৰ্ডাৰ্ছ অৰ্ডিনেঞ্চ ৰুলছ এণ্ড ৰেগুলেশ্যন এণ্ড অৰ্ডাৰ্ছ ঠিক বাট ৱাইয়ে ক'লে যে কাষ্টমছ এণ্ড ইউজেছো আছে কাষ্টমছ এণ্ড ইউজেছো আছে ঠিক ঠিক তো ৱাই কাৰেক্ট বাট এক্সে কি ক'লে যে ৱাইয়ে যোনখিনি কৈছে কাষ্টম এণ্ড ইউজেছ নাই বুলি কৈছে টু হুইচ এক্স ডাজ নট কনভিন্স হোৱা নাই যে কাষ্টম এণ্ড ইউজেছ নাই বাট এক্সুৱেল আৰ্টিকল 13ত ৰাইজ আছেনে আছে গোটেইখিনিয়ে আছে এক্সে কোৱাখিনিও আছে ৱাইয়ে কোৱাখিনিও আছে ঠিক আছে তো ইয়াত কি হ'ব দ্য ভিউ অফ অনলি ৱাই ইজ কাৰেক্ট চ' এগেইন ডুৱেবল টান কিয় কাৰণ কি ইয়াতে দুটাকে লাগে ঠিক আছে এক্স ইজ কাৰেক্ট ইন দ্য ইনক্লুডিং দ্য ভিউ অফ নন ইনক্লুজন কনচেপ্ট দ্য ভিউ অফ বোথ এক্স ওৱান ৱাই এন কাৰেক্ট এই দুটাৰ মাজত বহুত ফচিব চি আৰু ডিত কাৰণ কি এক্সৰ মতে এইটো কাৰেক্ট ৱাইৰ মতে এইটো কাৰেক্ট কিন্তু ৱাইয়েতো এইটো কোৱা নাই যে এক্সে ভুল কৈছে ৱাইয়ে এক্সত মানিছে কিন্তু এক্সে ৱাইক মানা নাই এক্সে কৈছে যে এই দুটা নাই কাষ্টমছ আৰু ইউজেছ নাই বাট একচুৱেলিটো আছে তো এক্স ভুল বুজিছে চিম্পল না এগেইন 55টো চাব কনষ্টিটিউশ্যন অফ ইণ্ডিয়াৰ কথা সুধিছে মই টাফত ৰাখিম ইয়াত কোনোবাৰ যদি মনত আছে ন' আৰ্টিকেল ইন দ্য কনষ্টিটিউশ্যন ইণ্ডিয়া দ্য স্পেচিফাইজ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া উইল বি অফিচিয়েলি কল দ্য কনষ্টিটিউশ্যন কিবা এটা আৰ্টিকেল আছে নেকি আমি জেনেৰেলি সেই লাষ্টৰ আৰ্টিকেলৰ পিনে লিখা আছে বাট ইন জেনেৰেল পঢ়া নাযায় সেইবোৰ আৰ্টিকেল সঁচা কথা ক'ব গ'লে পঢ়া নাযায় তো এইটো মই টানেই ক'ম বহুতে এইটো পাৰিবও পাৰে এগেইন যোনে বহুত পঢ়িছে পলিটি পাৰিব বাট এগেইন এইটোক মই টানতে ৰাখিম কোনোবা আৰ্টিকেল দেয়াৰ ইজ ন' আৰ্টিকেল ইন দ্য কনষ্টিটিউশ্যন যোনে এইটোক কৈছে যে ৰিপিল হৈ যাব গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এক্ট 1935 আৰ্টিকেলে নাই বুলি কৈছে দেয়াৰ ইজ ন' আৰ্টিকেল না টুক্কা মাৰিবৰ কাৰণে এনেকৈ ভাবিব পাৰে যে এটাটো আৰ্টিকেল হ'ব পাৰে বাট কনষ্টিটিউশ্যনৰ ক্ষেত্ৰত সেইটো ক'ব নোৱাৰে মেবি নাথাকিবও পাৰে ন কনষ্টিটিউশ্যনখনটো এনেকুৱা নহয় যে কোটি কোটি আৰ্টিকেল আছে বা ইনফাইনাইট আছে কেইটামান আৰ্টিকেলে আছে ন তাৰ ভিতৰত নাথাকিবও পাৰে কুৱেশ্যন বনাবলৈ ইজি ঠিক আচ্ছা তো এইটোত মই নকৰিলোঁ ধৰক না পাৰ্চন উইথ ডিজেবিলিটিছ মই ডুৱেবল কিয় ৰাখিছোঁ ডি ৰাইট চাব পাৰ্চন উইথ ডিজেবিলিটিটো ডুৱেবল কিয় ৰাখিছোঁ এইটো কুৱেশ্যন অলপ ইজিৰ পিনে যাব ঠিক আছে আচ্ছা ৰ'ব ইয়াতে চাব বাট এগেইন মই এইটো ডুৱেবলতো নাৰাখোঁ একচুৱেলি ক'ব গ'লে সেইটো মোৰ ভুল হৈছে এইটোকো মই ডুৱেবলত নাৰাখিম দ্য ৰাইটছ অফ পাৰ্চন ডিজেবিলিটি এক্ট এন এক্ট পাছ বাই দ্য পাৰ্লিয়ামেণ্ট ইণ্ডিয়া ইন মেণ্ডেজ ৰিজাৰ্ভেশ্যন এডুকেশ্যন এণ্ড এমপ্লয়মেণ্ট প্লেচেছ এ লিগেল ডিউটি অন দ্য গভৰ্ণমেণ্ট টু এনচিয়ৰ এক্সেবিলিটি ঠিক আছে দ্য সুগম্য ভাৰত অভিযানৰ কথা আমি পঢ়োঁ জেনেৰেলি তাত কি হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ ট্ৰান্সপৰ্ট ছিষ্টেম ইনফৰমেশ্যন এণ্ড কমিউনিকেশ্যন টেকন'লজি এইটো হয় এইটো কাৰেক্ট টু কাৰেক্ট চ' যদি ৰাইজ টু কাৰেক্ট এ আৰু বিৰ মাজত য়েছ দিছ ইজ ডুৱেবল বিকজ সুগম্য ভাৰত অভিযান আমি জানো এক্সেচিবল ইণ্ডিয়া কেম্পেইন চ' ইনফ্ৰাষ্ট্ৰাকচাৰ বনাব দিয়ে আমাৰ অকল এই যে ফুট অভাৰ ব্ৰিজকেইটা বনিলে নহ'ব ৰাইজ তাতে আমি লিফ্টটো দিব লাগিব হা তাতে লিফ্টটো থাকেনে নাই থাকে আমাৰ ফেঞ্চিৰ ওচৰতো আছে ফুল অভাৰ ব্ৰিজটো নহ'ব ৰাস্তাটো ওপৰেদি যেতিয়া পাৰ হৈ যাব লিফ্ট এটাও দিব লাগিব অলপ যদি কোনোবা ফিজিকেলি এবেল মানুহ থাকে তেওঁ কেনেকৈ ওপৰত উঠিব দিগদাৰ হ'ব ঠিক আছে তো পাৰ্চন উইথ ডিজেবিলিটিছৰ কাৰণে সুগম্য ভাৰত ইম্পৰ্টেণ্ট হয় টু কাৰেক্ট যেতিয়া হৈ যায় ৰাইজ এ আৰু বিৰ মাজত ফচি যায় এ আৰু বিৰ মাজত যেতিয়া ফচি যায় এগেইন মই আকৌ কৈছোঁ আমি আগুৱাব লাগিব ঠিক তো ডুৱেবল নেক্সট চাব 57 এগেইন দিছ ইজ ডুৱেবল ইয়াত চাব শিডিউল কাষ্ট এণ্ড শিডিউল ট্ৰাইবছৰ কথা সুধিছে আমি পলিটিত পঢ়োঁ নাও প্ৰভিজন ৰিগাৰ্ডিং এডমিনিষ্ট্ৰেশ্যন অফ ট্ৰাইবেল এৰিয়াছ ঠিক আছে আমাৰ যেনেকৈ BTC আছে ইন দ্য ষ্টেটছ অফ আছাম মেঘালয় ত্ৰিপুৰা এণ্ড মিজোৰাম আৰ গিভেন ইন দ্য 5th শিডিউল আৰে ভাই 5th আৰু 6th শিডিউলটো আমি বহুতবাৰ পঢ়োঁ বহুতবাৰ PYQ আহিছে দিছ ইজ ইজি 6th শিডিউলত আছে তো 1 নম্বৰটো ৰাইজ ভুল Some tribes of India are entitled to exemption from paying income tax on certain income. নাজানো
দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া প্ৰভাইডছ ফৰ ৰিজাৰ্ভেশ্যন অফ ছিটছ ইন পঞ্চায়তছ ফৰ উইমেন ডেফিনেটলি এইটোতো আমি পঢ়োৱে না আৰ্টিকেলো আছে ঠিক আছে আমি যেতিয়া লোকেল সেল্ফ গভৰ্ণমেণ্ট পঢ়োঁ এইটো পঢ়োঁ দিছ ইজ কাৰেক্ট চ' 1 টো ভুল 3 টো কাৰেক্ট না অপশ্যন কেইটা চাওঁ দেয়াৰ আৰ 2 কাৰেক্ট ষ্টেটমেণ্ট চাওঁ কেনেকৈ দিছে সিহঁতে একো নাই ৰাইজ ইয়াতে আপুনি ইয়াতে মাৰ্ক কৰিলে এইটো ভুল এইটো কাৰেক্ট 2টোত আমাৰ ডাউট আছে একো নকৰোঁ চ' তেওঁ কি কৈছে দেয়াৰ আৰ 2 কাৰেক্ট ষ্টেটমেণ্ট দুটা কাৰেক্ট ষ্টেটমেণ্ট আছে ডেট ইনক্লুড ষ্টেটমেণ্ট 2 আচ্ছা এইটো আমি এতিয়ালৈকে জানা নাই 2 কাৰেক্ট হয়নে নহয় দেয়াৰ আৰ 2 কাৰেক্ট ষ্টেটমেণ্টছ ডেট আৰ ষ্টেটমেণ্ট 1 and 3 আৰে ভাই 2 কাৰেক্ট ষ্টেটমেণ্ট 1 টো কাৰেক্ট নহয় বি ভুল হৈ গ'ল দেয়াৰ ইজ অনলি 1 কাৰেক্ট ষ্টেটমেণ্ট এইটোতো ডাউট আছে ৰাইজ নাও থাৰ্ডত কৈছে অল 3 ষ্টেটমেণ্ট আৰ কাৰেক্ট আৰে অল 3 নহয় প্ৰথমটোতো ভুল তো আমাৰ বাচি গ'ল এ আৰু চিৰ মাজত নাও এ আৰু চিৰ মাজত না আমি 2টোক ভুল মানিম না শুদ্ধ মানিম নাও ইয়াত যেতিয়া কৈছে আমাক সাম ট্ৰাইবছ কিছুমান ট্ৰাইবছ আমি চাবও যোৱা নাই আৰ এণ্টাইটেল টু এক্সেমশ্যন ফ্ৰম পেয়িং ইনকাম টেক্স অন চাৰ্টেইন ইনকামছ নাও যেতিয়া এনেকুৱা টাইপ অফ ষ্টেটমেণ্ট দিয়ে সেইকাৰণে মই ডুৱেবল কৈছোঁ ৰাইজ কাৰণ কি 50-50 বনি গ'ল আপুনি আন্দাজত মাৰি গুচি যাব বাট আন্দাজত নামাৰিব ইয়াত এইটো সুধিব এই বস্তুটোত চাব এইটোৱে মই লজিকেল গেছিঙৰ কথা কৈ আছোঁ তেওঁ কুৱেশ্যনটোত কি কৈছে সাম ট্ৰাইব কিছুমান ট্ৰাইবৰ কথা কৈছে যে এক্সেমশ্যন পাই ইনকাম টেক্স অন চাৰ্টেইন ইনকামছ অল ইনকামো কোৱা নাই তেওঁ এক্সামিনাৰো বিচৰা নাই যে এই ষ্টেটমেণ্টটো ভুল হওক ডেট ইজ কাৰেক্ট তো আমি যদি মাৰোঁ দেয়াৰ আৰ 2 কাৰেক্ট ষ্টেটমেণ্ট ইনক্লুডিং ষ্টেটমেণ্ট 2 ঠিক 57 ৰিক্স ল'ব লাগিব ৰাইজ ভুল হ'লেও হ'ব ঠিক আছে এবাৰ এনচাৰটো চাই লওঁ ৰ'ব 57ৰ কি হয় এক ছেকেণ্ড ৰাইজ এনচাৰটো চাওঁ এনচাৰটো বি এ আছে ৰাইজ তো টোকা ভাল বহি গ'লে হয় হা 57ৰ সৰি ৰাইজ এ আছে ৰাইজ এ ঠিক কাৰেক্ট বহি গ'লে হয় বি ভয় খাই গ'লোঁ ঠিক নেক্সট এইটো কুৱেশ্যন ৰাইজ ষ্টাৰ্ট আনষ্টাৰ্ট কুৱেশ্যন লক্ষ্মীকান্তত দিয়া আছে এইটো মই ক'বলৈ একো নাই দিছ ইজ এন ইজি কুৱেশ্যন এইটো আমি চবেই শুদ্ধ কৰি এইবোৰ কুৱেশ্যনত ৰাইজ ভুল নকৰিব ইয়াত যদি ভুল কৰে খতম চাব এইটো ডুৱেবল ৱেলফেয়াৰ অফ চিডিউল চাওক কমিটি বনাব অন দ্য ৱেলফেয়াৰ অফ চিডিউল কাষ্ট এণ্ড চিডিউল ট্ৰাইবছ অন দ্য আমি পাৰ্লিয়ামেণ্টাৰী কমিটি পঢ়োঁ ৰাইজ বাট এইটো আমি নাই পঢ়া স্পেচিফিকেলি বাট আমি অলপ এনালাইচিছ কৰোঁ ডুৱেবল মই কিয় কৈছোঁ চাব এৰি নিদিব পটককৈ পঢ়িব অল দ মেম্বাৰ্ছ অফ দিছ কমিটি আৰ ইলেক্টেড ফ্ৰম বোথ হাউচেছ অফ পাৰ্লিয়ামেণ্ট দুইটা হাউচৰ পৰা আছে দ্য চেয়াৰপাৰ্চন অফ দিছ কমিটি ইজ এপইণ্টেড বাই দ্য চেয়াৰমেন অফ দ্য ৰাজ্যসভা নাও মোক এটা কথা কওঁ কমিটিবোৰৰ যেতিয়া চেয়াৰমেন নমিনেট কৰে বা এপইণ্ট কৰে ঠিক আছে কি ৰাজ্যসভাই কৰে নেকি চেয়াৰমেন ৰাজ্যসভাৰ চেয়াৰমেনৰ ইমান কাম নাই পাৱাৰফুল কোন ৰাইজ লোকসভাৰ চেয়াৰমেন গোটেইখিনি আমি লোকসভা যেতিয়া চেয়াৰমেন মানে স্পীকাৰৰ কথা যেতিয়া আমি পঢ়োঁ তাৰ সেইটো পাৱাৰে হয় সি চেয়াৰমেনটোক এপইণ্ট কৰে ঠিক তো ফাৰ্ষ্টটো ভুল দিছ ইজ ষ্টেণ্ডাৰ্ড নাও ছেকেণ্ডটো শুনিব 20 নাম্বাৰ্ছ আৰ ইলেক্টেড বাই দ্য ৰাজ্যসভা এণ্ড 10 মেম্বাৰ্ছ বাই দ্য লোকসভা নাও এইটোও এটা থাম ৰুল ইয়াতো ইকুৱেল থাকিব ইয়াতো সদায় লোকসভাৰ মানুহ বেছি থাকিব আৰু লোকসভাত মানুহ বেছি আছে ৰাজ্যসভাতকৈ ঠিক আছে দে আৰ ডাইৰেক্ট পিপল ৰিপ্ৰেজেণ্টেটিভ লোকসভাত তো লোকসভাৰ মানুহ বেছি থাকিব ৰাজ্যসভাতকৈ চ' দিছ ইজ অলছ' ৰং চ' এই দুটা যদি আমি ৰং কৰি দি পাৰোঁ দেয়াৰ আৰ 4 কাৰেক্ট ষ্টেটমেণ্ট এইটোতো হ'বই নোৱাৰে 4টা কাৰেক্ট ষ্টেটমেণ্ট দেয়াৰ ইজ অনলি 1 কাৰেক্ট ষ্টেটমেণ্ট ডেট ইজ ষ্টেটমেণ্ট 2 নহয় ষ্টেটমেণ্ট 2টোতো মই ভুল ধৰিলোঁ দেয়াৰ আৰ 2 কাৰেক্ট ষ্টেটমেণ্ট হ'ব পাৰে ডেট ইনক্লুড ষ্টেটমেণ্ট 1 ন' ষ্টেটমেণ্ট 1টোও ভুল এইটোও ভুল হৈ গ'ল দেয়াৰ ইজ ন' কাৰেক্ট ষ্টেটমেণ্ট য়েছ দিটো কাৰেক্ট ঠিক আছে ৰাইজ বাকীখিনি মই নাজানিলেও হ'ব দিজ আৰ লজিকেল মই ইমানখিনি পাৰ্লিয়ামেণ্টাৰী কমিটি পঢ়িছোঁ সেইখিনিতে মই দেখিছোঁ ৰাইজ যে আমি এনেকৈ ভাবিব লাগিব যে সাধাৰণতে লোকসভাৰ মানুহ বেছি থাকে মেম্বাৰ এণ্ড ছেকেণ্ডলি স্পীকাৰেহে এপইণ্ট কৰে এই দুটা কনচেপ্ট যদি মই জানো এইটো এনচাৰ ওলাই দিম ঠিক ডাইৰেক্ট নাও মিছন সুদৰ্শন চক্ৰ অফ ইণ্ডিয়া ঠিক আছে এক ছেকেণ্ড ৰাইজ মই 59ৰ পৰা এনচাৰটো চাই লওঁ ছেকেণ্ড 59 ডি আছে ৰাইজ ঠিক আছে এনচাৰটো কাৰেক্ট হৈ গ'ল নাও 60 কুৱেশ্যনটো চাব ৰাইজ মিছন সুদৰ্শন চক্ৰ অফ ইণ্ডিয়া নাজানো একো নাজানো মানি লওক হা বাট ডুৱেবল কেনেকৈ হ'ব চাব আমি কিছুমান ৰিস্ক ল'ব লাগিব ইট এইমছ টু এনহেন্স ইণ্ডিয়াছ এয়াৰ ডিফেন্স বেলিষ্টিক মিছাইল ডিফেন্স এণ্ড এৰিয়েল অফেন্সিভ কেপেবিলিটিছ হ'ব পাৰে মে বি সুদৰ্শন চক্ৰৰ লগত মানি লৈছোঁ হয় দ্য মিছন ইজ বিং ডিজাইন টু এনহেন্স ৰেপিড প্ৰিচাইজ এণ্ড পাৱাৰফুল ডিফেন্স ৰেছপন্স যদি ডিফেন্সৰ কথা পাতিছে 2টো ডিফেন্স আছে হ'ব ৰিইনফৰ্চিং ইণ্ডিয়া ষ্ট্ৰেটেজিক অট'নমি ভাল কথা ডিফেন্সৰ কথা পাতিছে পজিটিভ কথা পাতিছে ওৱান অফ দ্য এইম অফ দিছ মিছন ইজ টু কভাৰ অল পাব্লিক প্লেচেছ অফ ইণ্ডিয়া বাই এন এক্সপাণ্ডেড নেশ্যন ৱাইড ছিকিউৰিটি চিল বাই 2035 নাও ইয়াত চাওক এওঁ কি কৈছে এইমছ কি হয় গোটেই পাব্লিক প্লেচেছত
all public places of India গোটেই ইণ্ডিয়াত কিমান পাব্লিক প্লেচ আছে বাই এন এক্সপাণ্ডেড নেশ্যন ৱাইড ছিকিউৰিটি চিল বাই 2035 হ'বনে কমপ্লিট ইমান পাব্লিক প্লেচত গোটেই ইণ্ডিয়াত চ' মোৰ এইটো অলপ ডাউটফুল ৰাইজ তো যদি মই সেই ৰিক্সত যাওঁ 60ত মই মাৰি আহিম বি 1 and 2 ঠিক ৰাইজ সেইকাৰণে মই ডুৱেবল কৈছোঁ কোনবোৰ ডুৱেবল গম পাই আছে এতিয়া মিছন সুদৰ্শন চক্ৰৰ কথা আমি নাজানো কিন্তু কিবা ডিফেন্সৰ ৰিলেটেডেই হ'ব কাৰণ কি 1তো ডিফেন্স দিছে 2তো ডিফেন্স দিছে চ' 1 2 টো আহিবই ঠিক নাও 60 যদি এনচাৰটো চাওঁ ৰাইজ ভুল হ'ব নাই হ'ব দিয়ক হ'ব 60ৰ এনচাৰ ৰাইজ আছে এ 60ৰ এনচাৰ আছে এ চ' ডুৱেবল আমি ভুল হ'ব পাৰে চব শুদ্ধ হ'লে দেখোন আমি দেখোন সাংঘাতিক হৈ যাম ভুল হ'ব পাৰে বাট ৰিক্স ল'ব মই শিকাই আছোঁ নাও এগেইন এইটো চাব এইটো ৰাইজ কাটা কুৱেশ্যন যে ইয়াৰ পৰা কোনটো ইণ্টাৰনেশ্যনেল কনভেনশ্যন আছে ইণ্ডিয়াই ৰেটিফাই কৰা নাই এটা কনভেনশ্যন মনত ৰাখিব লাগিব ৰাইজ ইয়াতো কোনোবা এটা যদি কোনোবাই জানে তেতিয়া ওলাব বাট দিছ ইজ ডিফিকাল্ট কুৱেশ্যন ভেৰি ডিফিকাল্ট কাটিব লাগিব কোনটো দিব এগেইন এইটো ডিফিকাল্ট কুৱেশ্যন ৰাইজ এইটো চাব AI Impact Summit 2026 নিউ দিল্লীত হৈছিল The summit's intellectual framework was based on 3 foundational sutra people planning and project now AI Impact Summit নিউ দিল্লীত হৈছে এইটো যোনে পঢ়ি গৈছে তাৰ মনত থাকিব বাট এগেইন AI Impact Summit মোৰ মতে পঢ়িব লাগে নিউজ পেপাৰত আহিছিল যোনে পঢ়িছে এইটো কাৰেক্ট কৰিব তো মেক্সিমাম বহুতৰ কাৰণে এইটো ডুৱেবলো হ'ব এইটো মই নকওঁ যে এইটো টাফত নাৰাখো ৰাইজ বাট এইটো কুৱেশ্যন ডুৱেবলো হ'ব কাৰণ কি AI Impact Summit 2000 হেল্ডি নিউ দিল্লী ৰিচেণ্ট নিউজ হয় এইখিনি কভাৰ কৰিছে যদি কাৰেণ্ট এফেয়াৰ্ছত হৈ যাব ঠিক বাট এগেইন অলপ ডিপলি সুধিছে 7 চাক্ৰাছ হুইচ ইনক্লুড এক্সেছ ফৰ ছ'চিয়েল ইমানখিনি পঢ়া নাযায় তো সেইকাৰণে মই এইটো ক্ৰছ কৰিছিলোঁ ঠিক মই ক্ৰছতে ৰাখিছোঁ ইয়াক নাও এইটো ইজি হয় ৰাইজ ইজিত কিয় ৰাখিছোঁ চাওক ই লিখি দিছোঁ ইজি কিয় ফলোয়িং কানেক্টিভ হৈছে পাৰ্ট অফ কোঅপাৰেশ্যন উইথ ইণ্ডিয়ান ASEAN মেম্বাৰ কাউণ্ট্ৰিজ নাও ইয়াৰ এইটোৰ কাৰণে ইজি আমি কালাৰ এণ্ড মাল্টি মডেল ট্ৰানজিট পঢ়োঁ ঠিক আছে ইণ্ডিয়া ম্যানমাৰ থাইলেণ্ড পঢ়োঁ নাও ইণ্ডিয়া ম্যানমাৰ থাইলেণ্ড যেতিয়া আহি গৈছে ৰাইজ ASEAN হৈ গ'ল বাট আগৰতলা আখৰা ৰেল লিংকটো আমাৰ অকল ইণ্ডিয়া বাংলাদেশ বাট বাংলাদেশ আমি ASEANত নামানো না তো এইটোৰ যদি এনচাৰ আমি চাওঁ ৰাইজ এনচাৰটো ওলাই যাব 1 and 2 ঠিক 66টো আমাৰ ওলাই গ'ল এনচাৰ 1 and 2 এইটো আমাৰ ইজিত ধৰিম মই এইটো কাৰণ এইখিনি পঢ়া যায় ঠিক আচ্ছা এইটো ডুৱেবল ধৰিছোঁ কিয় ধৰিছোঁ এগেইন কাৰণ কি যেতিয়া আমি এগেইন এইটো কাৰণে ডুৱেবল ধৰিছোঁ মেইনছৰ প্ৰিপেৰেশ্যন আমি যেতিয়া মেইনছৰ প্ৰিপেৰেশ্যন কৰোঁ আমি ইণ্টাৰনেশ্যনেল ৰিলেশ্যন পঢ়োঁ ইণ্টাৰনেশ্যনেল ৰিলেশ্যনত আমি ইণ্ডিয়া ভূটান পঢ়োঁ ঠিক আছে ৰাইজ ইণ্ডিয়া ভূটান পঢ়োঁ ঠিক আছে তো যেতিয়া আমি তাতে এটা পইণ্ট পঢ়োঁ মানি লওক ইণ্ডিয়া ভূটানৰ ৰিলেশ্যনশ্বিপ হাইড্ৰ' ইলেক্ট্ৰিক পাৱাৰ শ্বেয়াৰ কৰে কাৰণ ইণ্ডিয়াই তাত হাইড্ৰ' ইলেক্ট্ৰিক প্লাণ্ট বনাই আছে হেল্প কৰিছে ভূটানক তেতিয়া এইটোৰ আমাৰ নাম অলপ চৰ্চা হয় মাংদেকচু ভালকৈ প্ৰনাউন্সিয়েশ্যন নকৰিব পাৰোঁ তো আমি এইটো জানিম 3 লগত হয় চ' যদি আমি জানো এইটো 3 লগত হয় ৰাইজ ইয়াতো বি হ'ব ইয়াতো চি হ'ব বা এইটো কাৰণেও কৈছোঁ কিছুমানে কিবা এটা পঢ়োঁতে মানে ডিকয়াৰ নামটো শুনিছে ডিকয়া ক'ত আছে ঠিক ডিকয়াটো শুনিছে ডিকয়াটো ক'ত আছে শুনিছে ঠিক আছে তো ডিকয়াটো যদি মানি লওক কোনোবাই জানে যে শ্ৰীলংকাত আছে তেওঁ মাৰি দিব তো সেইকাৰণে মই ইয়াক ডুৱেবলত ৰাখিছোঁ এগেইন এইখিনি ইণ্ডিয়া ভূটান ক'বাত আহিছে আমি ৰিলেশ্যনবোৰ আমি গম পাইছে এতিয়া মেইনছৰ পৰাও কেনেকৈ হেল্প কৰি আছে ইণ্ডিয়া ভূটান ৰিলেশ্যন এইবোৰ আমি জেনেৰেলি প্ৰিলিমছত এইবোৰ নপঢ়োঁ ইমান প্ৰিলিমছত আমি মেইনলি পঢ়োঁ কিবোৰ ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন পঢ়োঁ বেছিভাগ ASEAN হৈ গ'ল ঠিক আছে ইউৰোপিয়ান ইউনিয়ন হৈ গ'ল নেটো হৈ গ'ল নেটৰটো যোৱা বছৰ কুৱেশ্যন আহিছে 25ত এইবোৰ পঢ়োঁ বাট পাৰ্টিকুলাৰ কাউণ্ট্ৰি ৰিলেশ্যন আমি মেইনছত পঢ়োঁ ঠিক বা তাৰ নলেজো কামত দিছে কাৰণ কি এইটো আমি পঢ়োঁ সাধাৰণতে ঠিক আছে নৰ্মেল ষ্টেণ্ডাৰ্ড মেগাজিনতো এইটো থাকে ঠিক সেইকাৰণে মই ডুৱেবল কৈছোঁ তাক ঠিক আছে ৰাইজ এগেইন বি আৰু চিৰ মাজত ফচিছে বিট মাৰি আগবাঢ়িব মই সদায় কৈছোঁ বি আৰু চিত বি য'ত থাকে বি হ'বই ঠিক এগেইন 67ৰ এনচাৰটো এবাৰ চাই দিছোঁ ৰাইজ 67 ইজ বি 67ৰ এনচাৰটো ৰাইজ বি কাৰেক্ট ঠিক বঢ়িয়া টোক্কা বহিছে নাও এগেইন 68টো চাব ডিফেন্স হাৰ্ডৱেৰ মেনুফেকচাৰ্ড ইন ইণ্ডিয়া ক'ত ইণ্ডিয়াত বনি আছে ঠিক আছে আমি এইটো জানে যে সুখয়টো আমাৰ HAL হিন্দুস্তান এৰোনটিক্সে বনায় ইন জেনেৰেল জানা যায় আমি যদি PT 365 হওক বা বেলেগ মেগাজিনেই হওক
ভিজনৰ হওক বা বেলেগ কোচিঙৰে হওক এইটো যদি পঢ়োঁ ইন জেনেৰেল থাকে এইখিনি বস্তু সেইকাৰণে মই ডুৱেবলত ধৰিছোঁ তো ইণ্ডিয়াত বনাই 68ত এইটো কাটি গ'ল চ' তিনিটাৰ মাজত বাচি আছে তো আমি আৰু যদি অলপ ডিপলি চাওঁ আকুলা ক্লাছ ছাবমেৰিনটো আমি জানো এইটো ৰাছিয়াত মোৰ মতে বনা হয় এইটো আমি পঢ়োঁ ইন জেনেৰেল পঢ়োঁ তো বিটো কাটা খাই যায় তো 68টো যদি আমাৰ বচি যায় এ আৰু চিৰ মাজত বাচি যায় ঠিক আছে ৰাইজ এ আৰু চিৰ মাজত বাচি যায় সেইকাৰণে মই ডুৱেবল গৈ আছোঁ নাও এইটো চাব 69টোক মই ডুৱেবল কিয় ৰাখিছোঁ নাও কলম্বৰ প্ৰচেছৰ কথা কৈছে এগেইন মাল্টিলেটাৰেল কোঅপাৰেশ্যন দেশবোৰৰ মাজত এটা হয় মানি লওক ইজ এ ৰিজনেল কনচাল্টিভ প্ৰচেছ ইন মেম্বাৰ ষ্টেট টেক বাইণ্ডিং ডিচিজন বাই কনচেনচাছ নাও ইয়াত ক'ত মই ফচাই আছোঁ চাওক যেতিয়া এনেকুৱা বস্তুবোৰ মাল্টিলেটাৰেল কোঅপাৰেশ্যন হয় এই বাইণ্ডিং ডিচিজন সাধাৰণতে নহয় এইটো চাওক দ্য আবু ধাবি ডাইলগ ইজ এ ভলুণ্টাৰী নন বাইণ্ডিং কনচালটেটিভ প্ৰচেছ হ'ব পাৰে আমি নাজানো আবু ধাবি ডাইলগৰ কথা এনেই জাষ্ট ষ্টেটমেণ্টটো ৰিডিং কৰিছোঁ দ্য গ্ল'বেল ফ'ৰাম ফৰ মাইগ্ৰেশ্যন এণ্ড ডেভেলপমেণ্ট ক্ৰিয়েটেড আপন দ্য প্ৰপ'জেল অফ এ ফৰ্মাৰ UN ছেক্ৰেটাৰী ইজ এ ভলুণ্টাৰী ফ'ৰাম হুজ ডিচিজনছ আৰ নন বাইণ্ডিং এইটো নন বাইণ্ডিং কৈ আছে ইয়াতো নন বাইণ্ডিং কৈ আছে বাট ইয়াত বাইণ্ডিং ডিচিজন ভাই এনেকুৱা এটা বস্তু নহ'ব ঠিক তো আমি যদি সেই লজিকত যাওঁ আমি 1টো কাটি দিব পাৰোঁ তো চি আৰু ডিৰ মাজত থাকি যাব সেইকাৰণে মই ৰাইজ কৈছোঁ ডুৱেবল ভুলো হ'ব পাৰে মানি লওক আমি ডি মাৰি দিলোঁ ঠিক আছে ডি মাৰি দিলোঁ আমি মানি লওক এনচাৰটো কি আছে 69ত চি আছে ৰাইজ এনচাৰটো চি আছে ভুল হ'ব পাৰে ঠিক আছে অ'কে বাট ডুৱেবল সেই লজিকটোত যদি আমি গৈ আছোঁ নাও এগেইন দিছ ইজ ডিফিকাল্ট এইটো কেঞ্চেল UN অৰ্গেনাইজেশ্যন এজেঞ্চি ঠিক আছে ইয়াৰ পৰা হেভ বিন এৱাৰ্ডেড নবেল প্ৰাইজ 2বাৰ পাইছে নাও যাৰ মনত আছে ৰাইজ সি কৰিব যাৰ নাই কিছুমানে জানে ঠিক আছে ৱৰ্ল্ড ফুড প্ৰগ্ৰামে মেবি পাইছে ঠিক আছে জানে তো মাৰিলে কিন্তু কেইটা অপশ্যন কেইটা দেখিছে ইয়াৰ পৰা কেইটা অৰ্গেনাইজেশ্যনে নবেল প্ৰাইজ 2বাৰতকৈ বেছি পাইছে এটাই নে দুটাই নে তিনিটাই নে চাৰিটাই ইয়াত সোধা নাই যে ই নে ই তো দিছ ইজ ডিফিকাল্ট কুৱেশ্যন কাটি দিয়ক একো কৰিব নোৱাৰিব ঠিক এগেইন দিছ ইজ এ ভেৰি ডিফিকাল্ট কুৱেশ্যন একো নাজানো UN পিচ কিপিং অপাৰেশ্যন সুধিছে UNMAL মিনুৰ ছেট এইটো কোনটো ইয়াৰ অফ অপাৰেশ্যন দিছ ইজ এ ৰাবিছ কুৱেশ্যন কিয় সুধিলে মই নাজানো বাট ইয়াৰ একো কাম নাই ঠিক আছে বাট ডিফিকাল্ট কুৱেশ্যন নোৱাৰে ঠিক আছে দেন 72টো এগেইন ডিফিকাল্ট মই কাটি দিম ইয়াতে চাওক আমি বিমষ্টেকৰ বিষয়ে পঢ়োঁ ব্ৰিক্সৰ বিষয়ে যোৱা বছৰ আহিছিল মই কৈছোঁ ন ইণ্টাৰনেশ্যনেল অৰ্গেনাইজেশ্যন আমি পঢ়িব লাগিব বিমষ্টেক ব্ৰিক্স ASEAN এইবোৰ পঢ়িবই লাগিব ঠিক ইয়াৰ মেম্বাৰবোৰ সাধাৰণতে সোধে এতিয়া UPSC কি সুধি আছে তাৰ ভিতৰত সোমাই গৈছে বিমষ্টেক কালচাৰেল ইণ্ডাষ্ট্ৰি অবজাৰভেটৰী ক'ত আছে নয়ডাত বেংগালুৰু কলম্বো ক'ত আছে এনাৰ্জি চেণ্টাৰ ক'ত আছে চ' দিছ ইজ ডিফিকাল্ট এণ্ড মই এইটো এডভাইচ নকৰোঁ যে নেক্সট ইয়াৰ বেলেগবোৰৰো আপোনালোকে বিচাৰি উলিয়াই কিনে এইবোৰ পঢ়ক না এইটো এনচাৰ এইটো কুৱেশ্যনে আমাক চিলেকশ্যন দিয়া নাই আমাক চিলেকশ্যন ক'ত দি আছে মই য'ত কৈ আছোঁ যিকেইটা ডুৱেবল আছে যোনকেইটা ইজি আছে তাত ভুল নকৰিম ঠিক এগেইন এইটো কোনোবা আৰ্মি চাৰ্মিত কাম কৰে সি জানিব বাকী নাজানিব কোনোবা আৰ্মি ফেমিলিৰ মানুহ আছে 3 কৰ্পছ ডিমাপুৰত আছে 4 কৰ্পছ তেজপুৰত আছে নাজানো কোনটো কাৰেক্ট হয় এগেইন ৰাবিছ নাজানো কনচেল না দিছ ইজ ডুৱেবল কিয় ডুৱেবল লাইক চাব ৰিভেম ৰাষ্ট্ৰীয় গ্ৰাম স্বৰাজ অভিযান এনেই আমি জেনেৰেল পঢ়োঁ বানি লওক আমি নাই পঢ়া ই কি কৈছে দ্য কি অবজেক্টিভ অফ দ্য ৰিভেম ইজ টু ডেভেলপ দ্য গভৰ্নেন্স কেপেবিলিটি অফ দ্য পঞ্চায়ত ৰাজ ইনষ্টিটিউশ্যন টু ডেলিভাৰ অন দ্য ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'ল ভাই পজিটিভ কথা কৈ আছে ঠিক আছে পঞ্চায়তী ডেভেলপমেণ্টৰ হয়ে কেপাচিটি বিল্ডিঙৰ কাৰণে হয় যাৰ মনত আছে বাট দিছ ইজ এ পজিটিভ কি অবজেক্টিভটো তো আমি অবজেক্টিভ কোনোবা এটা মিছনৰ মনত ৰাখিব লাগিব নাও ফাণ্ডিং মনত ৰাখিব লাগিব এইটো আমাক UPSC আজি কোৱা নাই আগতেও পেটাৰ্ণত সেইটো কৈছে তো আমি কোনোবা এটা স্কিম পঢ়িলে আমি এইখিনি মনত ৰাখিব লাগিব নাও ৰাইজ এগেইন কিমান স্কিম আছে চব পঢ়িম নেকি নো ঠিক আছে যেতিয়া আমি টপিকবোৰ পঢ়ি যাম যিখিনি আহি থাকিব সেইখিনি আমি পঢ়িম বাট অল স্কিম 100টা স্কিম পঢ়ি যাম 100টাৰ ভিতৰত UPSCত আহিব নাহিব নবডি নোজ ঠিক কোনোবাই যি নিউজ পেপাৰ পঢ়ি আছে দা হিন্দুখন পঢ়ি আছে তাত যদি কিবা স্কিমৰ এটা নাম হৈছে সেইটো আপোনালোকে পঢ়ি লওক এণ্ড তাৰ এটা বেলেগকৈ এখন কাগজ বনাই লওক নিউজ পেপাৰখন কণ্টিনিউ কৰক দা হিন্দু হওক দা ইণ্ডিয়ান এক্সপ্ৰেছ যিকোনো এখন পঢ়িব এণ্ড তাৰ যোনটো কোনোবা স্কিমৰ কথা যদি চৰ্চা হৈ আছে তাক সেই পেজটোত নি কিনে অলপ গুগলত চাই ল'ব এণ্ড তাৰ নোটছ বনাই লওক চিম্পল বা ChatGPT দি কিনে অলপ নোটছ বনাই লওক দ্য শ্বেয়াৰ অফ চেণ্ট্ৰেল ফাণ্ডিং ফৰ দ্য ৰিভেম ইমান ইজ 100% ফৰ অল ষ্টেটছ এণ্ড ইউনিয়ন টেৰিটৰী নাও ৰাইজ আমি যেতিয়া স্কিমৰ কথা পঢ়োঁ
ঠিক আছে আমি সদায় জানো যে চেণ্টাৰে চব ষ্টেটৰ কাৰণে ইকুৱেল নিদিয়ে নৰ্থ ইষ্ট হিলি ষ্টেটৰ কাৰণে চেণ্টাৰে 90:10 ৰেচিঅ'ত ৰাখে আৰু বাকীবোৰত 60:40 ৰাখে কম দিয়ে সেইখিনি আমি চিয়'ৰ ঠিক আছে তো এইটো আমাৰ ভুল থাৰ্ডটো যেতিয়া ভুল হৈ যায় ৰাইজ এইটো আৰু এইটো ওলাই যায় এ আৰু বিৰ মাজত থাকি যায় 74টো ঠিক এগেইন এ আৰু বিৰ মাজত মই সদায় কৈছোঁ বিট মাৰিব তো 74টো বিট মাৰি দিম এনচাৰটো ৰাইজ চাওঁ এবাৰ বি এ হয় এনচাৰটো ৰাইজ বি এ হয় বহি গ'লে হয় নাও 75টো চাব মেম্বাৰ্ছ অফ দ্য ইউৰোপিয়ান ইউনিয়ন নাও ইউৰোপিয়ান ইউনিয়ন আমি পঢ়িব লাগে চাওক এইটো কুৱেশ্যন ইম্পৰ্টেণ্ট হয় কাৰণ কি যোৱা বছৰ তেওঁলোকে নেটৰ কোন কোন মেম্বাৰ হয় সুধিছে 25ত তো নেটৰ যদি পঢ়োঁ অৰ্গেনাইজেশ্যন ইউৰোপিয়ান ইউনিয়নো আমি পঢ়িবই লাগিব ঠিক এইবোৰ আমি পঢ়িবই লাগে ঠিক আছে তো ইয়াতে যদি আমি চাওঁ এইটো মই ইজিটো ৰাখোঁ ডুৱেবলতো ৰাখোঁ মেবি কিছু মেক্সিমামে পঢ়িছে সেইটো লাইনত যদি প্ৰিপেৰেশ্যন কৰে নাও যেতিয়া আমি এনেকুৱা এটাত চাওঁ কোন মেম্বাৰ নহয় সেইটো পঢ়িব লাগে কোন মেম্বাৰ নহয় তেতিয়া ইজি হয় আমি জানো ছুইজাৰলেণ্ড মেম্বাৰ নহয় তো ছুইজাৰলেণ্ড মেম্বাৰ যদি নহয় ৰাইজ এনচাৰটো ডাইৰেক্ট ওলাই যায় 2 and 3 আৰু বেলাৰুছ একো কাৰণে নহয় চাব ইউৰোপিয়ান ইউনিয়ন আমাৰ বেচিকেলি ৱেষ্ট ছাইডৰখিনি বেছি পাৰ্ট বেলাৰুছখন যেতিয়া আহি যায় আমাৰ ৰাছিয়াৰ লগত ইনক্লাইণ্ড আছে বেলাৰুছ আৰু বেলাৰুছে ৰাছিয়াক হেল্পো কৰিছে বেলাৰুছৰ টেৰিটৰি দি ৰাছিয়াই ইউক্ৰেইনত এটেকো কৰিছিল তো বেলাৰুছ কি ইউৰোপিয়ান ইউনিয়নৰ পাৰ্ট হ'ব পাৰিব নেকি তো 1-2 ভুল হৈ গ'লে এই দুটা কাটি যায় চি আৰু ডি বাচি যায় ঠিক ঠিক আচ্ছা সেইকাৰণে ডুৱেবলত ৰাখিছোঁ মই তেনেকৈ লজিকত যাব লাগিব ৰাইজ আৰু কিছুমানে এইটোও জানিব যে ছুইজাৰলেণ্ড নহয় এনচাৰ ওলাই দিব ঠিক আছে তো ইয়াত এইখিনিলৈকে ৰাখোঁ বাকী নেক্সট ভিডিঅ'টোত মই ডিছকাছ কৰি আছোঁ